দুদিনীয়া জীবন, চাৰিদিনীয়া টেনশ্যন, 60 বছৰ চাকৰি, তাৰপিছত পেনশ্যন, লাইফত কি আছে? গতিকে ইমান বেছি নিজৰ কথা ভাবি লাভ নাই, অকণমান তেনেকৈ ভাবিলে মোৰ মতে সহজ হয় আৰু জীৱনটো। এওঁৰ লগত আছিল মাথো মৰম আৰু আশীৰ্বাদ। অভিনয় আৰু টিউচন কৰি উলিয়াইছিল খৰচ গোটেইখিনি নিজে কৰি, ৰান্ধি বাঢ়ি খাই চবখিনি নিজে কৰিছিল। টিউচন পাতি কৰি আমি একো দিব পৰা নাই, তাক মৰম আৰু আশীৰ্বাদ বাহিৰে। তো সকলো গোটেই এখন ঘৰৰ কামটো এজন হ'লেও যি দুজন হ'লেও সেয়াই সম্পূৰ্ণখিনি নিজে কৰি নিজৰ সফলতা নিজে অৰ্জন কৰিছে। তাৰমানে আৰু জীৱনৰ এই বিশেষ পৰীক্ষাত আজি তেওঁ সফলতাৰ শৃংগত। সদায় হাঁহি আৰু হহুঁৱাই ভাল পোৱা ল'ৰাজন আজি উজ্বলিছে মেধাৰ জ্যোতিৰে। প্ৰতিভা আৰু প্ৰজ্ঞাৰ এক অনবদ্য সমলয়। মোৰ অভিনয়ৰ ক্ষেত্ৰখনেও মোক চাকৰিটো পোৱাত সহায় কৰিছে, বা মই আজৰি সময়ত পঢ়াইছিলোঁ, প্ৰায় টিউচন কৰিছিলোঁ মই বহুত ল'ৰা ছোৱালীক। তো সেই কামটোৱেও মোক কোনোবাখিনিত চাকৰিটোৰ পৰা সহায় কৰিছে বুলিহে মই ভাবোঁ। লাইফত ইমান ভাবিবলগীয়া একো নাই, যে পৃথিৱীখন জন্ম হোৱা আজি 4.6 বিলিয়ন ইয়াৰ্ছ হৈ গ'ল, আমি সেই বয়সৰ তুলনাত, পৃথিৱীৰ বয়সৰ তুলনাত একেবাৰে মানে ধূলিতকৈও ইনচিগনিফিকেণ্ট। এয়া পাৰ্থপ্ৰতিম শৰ্মা, সদ্যঘোষিত APSC পৰীক্ষাৰ ফলাফলত APSCৰ প্ৰথম স্থান দখল কৰা ওৰাঙৰ পাৰ্থপ্ৰতিম শৰ্মাই বিগত বৰ্ষত হেৰুৱাইছিল পিতৃক। কিন্তু প্ৰত্যাহ্বানক হাঁহিমুখে স্বীকাৰ কৰি পাৰ্থপ্ৰতিমে এই সফলতাৰে কেৱল APSC পৰীক্ষাতেই নহয়, যেন উত্তীৰ্ণ হৈ দেখুৱালে জীৱনৰ পৰীক্ষাটো। পৰিশ্ৰম আৰু একাগ্ৰতাৰে এইদৰেই APSCৰ ফলাফলত সফলতাৰ নাম লিখি উজ্বলি উঠিছে বহুজন। বিভিন্ন ঘাট প্ৰতিঘাত নেওচি কেৱল অধ্যয়ন আৰু অধ্যৱসায়কে মূল মন্ত্ৰ হিচাপে গ্ৰহণ কৰি এইসকল নতুন পুৰুষে দেখুৱাইছে দৃষ্টান্তৰ বাট। সফলতাৰ যে নাই কোনো নিৰ্দিষ্ট পৰিভাষা, তাক প্ৰমাণ কৰি এই পৰীক্ষাত সহকাৰী গাণনিক বিষয়া হিচাপে উত্তীৰ্ণ হ'ল এয়া বাক্সাৰ বৰমাৰ অঞ্জন জ্যোতি নাথ। বৰ্তমান শালবাৰী থানাৰ ASI হিচাপে কৰ্মৰত অঞ্জন জ্যোতি নাথৰ এই সফলতা যেন আকাশমুখী সপোনৰ এক প্ৰেৰণাৰ দলিল। অসমৰ বৰ্তমান উপ পৰিদৰ্শক হিচাপে কৰ্মৰত হৈ আছোঁ শালবাৰী থানাত। আৰু বিশেষ ভাল লগাৰ কাৰণটো হ'ল যে মই যেতিয়া APSCৰ প্ৰিলিমছ আৰু মেটছত অৱতীৰ্ণ হৈছিলোঁ, সেই সময়ত মই লাচিত বৰফুকন পুলিচ একাডেমি দেৰগাঁৱত প্ৰশিক্ষণৰত হৈ আছিলোঁ। গতিকে প্ৰশিক্ষণপ্ৰাপ্ত অৱস্থাতে তাৰ পৰা পৰীক্ষাত বহি এনেদৰে আজি এছিষ্টেণ্ট একাউণ্ট অফিচাৰ হিচাপে নিৰ্বাচিত হৈ মই যথেষ্ট সুখী অনুভৱ কৰিছোঁ। ইপিনে এয়া নাৰায়ণপুৰৰ ভোলাবাৰীৰ অমৃতজ্যোতি বৰা। বিগত 15 বছৰ এওঁ নৌবাহিনীত কৰ্মৰত হৈ গ্ৰহণ কৰিছে অৱসৰ। কিন্তু অৱসৰৰ পাছত নতুন এক স্বীকৃতিৰে এওঁ আৰম্ভ কৰিলে জীৱনৰ আন এক ইনিংছ। সদ্যঘোষিত APSC পৰীক্ষাৰ ফলাফলে দিলে এওঁক নতুন এক চিনাকি। এতিয়াৰে পৰা এওঁ হ'ব APSC অমৃতজ্যোতি বৰা। ৰিটায়াৰ হোৱাৰ পিছত ভাবিলোঁ মোৰ ওচৰত যেতিয়া সময় আছে, আৰু লাহে লাহে মই প্ৰিপেৰেশ্যন কৰিলোঁ। খুব বেছি পঢ়া নাছিলোঁ, দিনে 1 ঘণ্টা বা 1.5 ঘণ্টাহে পঢ়িছিলোঁ, ৰাতি অকণমান পঢ়িবলৈ চেষ্টা কৰিছিলোঁ। আৰু তাৰপিছত প্ৰিলিমছ দিওঁতে ঘৰৰ পৰা বাৰু ঠেলি হেঁচিয়ে পঠাইছিলে, যা পৰীক্ষা দেগে, মোৰ দিবৰ মন নাছিলে খুব, ধৰক প্ৰিপেৰেশ্যন নাছিলে। আৰু তাৰপিছত প্ৰিলিমছ দিয়াৰ পিছতহে মই মেইনছৰ কাৰণে ভাবিছিলোঁ, যে ৰিজাল্ট আহিলে তাৰপিছতহে মই মেইনছৰ কাৰণে পঢ়িছিলোঁ। আৰু সেইকাৰণে মই ভাবোঁ সকলোৱে পাৰিব, মই যদি পাৰিছোঁ। অসম লোকসেৱা আয়োগৰ পৰীক্ষাৰ এই বৰ্ষৰ ফলাফলে ভাবিব নোৱাৰা ধৰণে সফলতাৰ আনন্দ দিলে নগাঁৱৰ কৰুৱেনী হেঙুলি চুকৰ এইখন ঘৰত। পৰিয়ালটোৰ 2 সন্তান জিন্তু বৰা আৰু মঞ্জুশ্ৰী বৰাই একেলগে ACSত স্থান লাভ কৰি লিখিলে সাফল্যৰ কীৰ্তি। আমি একেলগে একেখন ঘৰৰ পৰাই কৰিছিলোঁ প্ৰিপেৰেশ্যন। কিন্তু যোৱাবাৰ আমি 2টা ইণ্টাৰভিউ ষ্টেজলৈকে গৈছিলোঁ, কিন্তু মই ফাইনেল লিষ্টত অহা নাছিলোঁ আৰু বা আহিছিলে। ছ' তাৰপিছত বায়ে উইথ জব প্ৰিপেৰেশ্যন কৰি আছে আৰু মই ফুল টাইম প্ৰিপেৰেশ্যনে ঘৰৰ পৰা কৰি আছোঁ। হাজুৰ বৰষা মালাকাৰ, চিপাঝাৰৰ শিখা স্মৃতি নাথ, চাবুৱাৰ কিৰণ কুৰ্মী, দেৰগাঁৱৰ অনুৰাগ প্ৰীতম বৰবৰা, বাইহাটাৰ পাৰ্থপ্ৰতিম ডেকা, বজালীৰ টুটুমণি কাকতিকে ধৰি প্ৰতিগৰাকী কীৰ্তিমানেই এই পৰীক্ষাত সফলতা অৰ্জনেৰে দেখুৱাইছে কৃতিত্বৰ সুকীয়া পথ। কোনোৱে আৰ্থিক প্ৰতিবন্ধকতা, কোনোৱে আন ভালেমান বাধা সমস্যা নেওচিও বুলিছে সফলতাৰ বাট, যি নিশ্চয় আন বহুতৰে বাবেই হ'ব পাৰে প্ৰেৰণাৰ নাম।
ভুজা যাবর লক্ষ্যবিহীন মোর পিছে আছে পন, রঙর খনি যতেই দেখিছু ভগাই দিয়ার মন। বহুজা যাবর লক্ষ্যবিহীন মোর পিছে আছে পন, রঙর খনি যতেই দেখিছু ভগাই দিয়ার মন। মই দেখিছু অনেক গগনচুম্বী অট্টালিকার হারি, তার সাথেই দেখিছু কত না গৃহহীন নর নারী। মই দেখিছু কিছু ঘরর ব্যুরো রিপোর্ট ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।